সুমনৰ আজব কাণ্ড। বেলেগৰ ঘৰত চুৰি কৰি ভাগৰি অৱশেষত নিজৰ ঘৰতে দিলে হাত। পিছে ভাগ্য বেয়া আছিল সুমন কেউত উৰফে মাংখৰ। নিজৰ ঘৰতে চুৰি কৰি হাতেলোতে পৰিল ধৰা। আপুনি হয়তো বহু সময়ত বহু চোৰে লোকৰ ঘৰত চুৰি কৰা শুনিছে, কিন্তু কেতিয়াবা নিজৰ ঘৰত চুৰি কৰা শুনিছেনে? তেনে এক ঘটনাই সংঘটিত হৈছে তেজপুৰত। এইজন তেজপুৰৰ সুমন কেউত উৰফে মাংখ 19 ফেব্ৰুৱাৰীৰ দিনা নিজৰ ঘৰতে সংঘটিত কৰা চুৰিকাণ্ডৰ বাবে তেজপুৰৰ লালমাটি আৰক্ষীয়ে কৰায়ত্ত কৰিছিল সুমন কেউত উৰফে মাংখক। পৰৱৰ্তী সময়ত 21 ফেব্ৰুৱাৰী তাৰিখে সুমন কেউতক প্ৰেৰণ কৰা হৈছিল তেজপুৰৰ কেন্দ্ৰীয় কাৰাগাৰলৈ, কিন্তু মানসিকভাৱে কিছু অসুস্থ হোৱাত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আঞ্চলিক মানসিক স্বাস্থ্য প্ৰতিষ্ঠানলৈ পৰীক্ষাৰ বাবে নি ভৰ্তি কৰোৱা হৈছিল সুমনক। পিছে মঙলবাৰে আৰক্ষীৰ চকুত ধূলি দি চিকিৎসালয়ৰ পৰা পলায়ন আসামী সুমন কেউতৰ। আৰক্ষীৰ লোকসকলে বিচাৰ খোচাৰ কৰিছে যদিও বৰ্তমানলৈকে কোনো সুংসূত্ৰ লাভ কৰা নাই সুমন কেউত উৰফে মাংখৰ। কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা এটা আসামীয়ে পলায়ন কৰাত এতিয়া আৰক্ষীৰ কৰ্তব্যত গাফিলতি কৰাৰ প্ৰশ্ন উত্থাপন কৰিছে একাংশই। তেজপুৰৰ পৰা লক্ষ্যজ্যোতি নাথৰ ৰিপৰ্ট, টাইম ইট। প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণদংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছ আৰু বিৰোধীয়ে জনতাক দিছে কি কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতি কি? ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ